এই মুহূর্তত অসমবাসী রাইজক দিবলৈ লৈছো এক বিগ ব্রেকিং নিউজ। এতিয়ার পৰা কিন্তু আপুনি আবা আয়ুষ্মান কার্ড বনাব লাগিব আৰু এটো ফেমিলিৰ প্ৰত্যেককৰে কিন্তু বনাব লাগিব আৰু কেনেকৈ বনাব আজিৰ এইটো ভিডিঅত আপোনাক লাইভ প্ৰুফ দেখাই দিম। আশা কৰিলোঁ ভিডিঅটো সম্পূৰ্ণ কৈ চাব আৰু ভিডিঅটো ষ্টাৰ্ট কৰাৰ আগত আপোনালোকৰ ওচৰত এটাই ৰিকুৱেষ্ট, যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তলৰ পৰা চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব, তেন্তে জানি লওঁ যে আপুনি কেনেকৈ আবা আয়ুষ্মান কার্ড বনাব। ইয়াৰ বাবে আপুনি কি কৰিব, আপোনাৰ মোবাইল ফোনৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিব। ব্ৰাউজাৰ অপেন কৰি আপুনি জাষ্ট গুগল ছাৰ্চত টাইপ কৰি দিব লাগিব ABHA, এইখিনি লিখি আপুনি চাৰ্চ কৰি দিব। তাৰপিছত চাওক আপোনালোকৰ সন্মুখত এনেকৈ আহিব health.id.ndasm.gov.in, ইয়াতে আপুনি ক্লিক কৰিব। তাৰপিছত কিন্তু আপোনালোকৰ সন্মুখত পেজখন এনেকৈ অপেন হ'ব। এতিয়া স্ক্ৰল ডাউন কৰি তলত আহিব, ইয়াতে চাওক লিখা আছে ক্ৰিয়েট ABHA নাম্বাৰ, ইয়াতে ইউজিং আধাৰ আপুনি যিটো অপশ্যন পাই আছে ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত স্ক্ৰল ডাউন কৰিব, ইয়াতে চাব নেক্সট, নেক্সট অপশ্যনত ক্লিক কৰিব। এতিয়া আপুনি স্ক্ৰল ডাউন কৰিব, ইয়াতে চাওক ক্ৰিয়েট ABHA নাম্বাৰ, আপুনি ইয়াতে আধাৰ নাম্বাৰ বহুৱাই দিব। আধাৰ নাম্বাৰ বহুৱাই দিয়াৰ পিছত আপুনি ইয়াতে স্ক্ৰল ডাউন কৰি আই এগ্ৰীত আপুনি টিক মাৰ্ক দিব। তাৰপিছত ইয়াতে চাব আম নট এ ৰবট, আপুনি ইয়াতে গ্ৰীণ টিক দি দিব। আপুনি চাওক ইয়াতে ক্লিক কৰিলে ইয়াতে কিন্তু গ্ৰীণ টিক হৈ যাব। চাওক আপুনি লক্ষ্য কৰিছে, এতিয়া স্ক্ৰল ডাউন কৰি আপুনি নেক্সট পাব, নেক্সট অপশ্যনত ক্লিক কৰিব। তাৰপিছত কিন্তু আপোনাৰ মোবাইলত OTP আহিব, আপুনি OTPটো বহুৱাই দিব। OTPটো বহুৱাই দিয়াৰ পিছত ইয়াতে নেক্সট পাব, নেক্সটত ক্লিক কৰিব। তাৰপিছত চাওক ইয়াতে কিন্তু আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে কিন্তু ফটো শ্ব' কৰিব, ইয়াতে নেম শ্ব' কৰিব, ডেট অফ বাৰ্থ শ্ব' কৰিব, এড্ৰেছ কিন্তু শ্ব' কৰিব। এতিয়া জাষ্ট আপুনি স্ক্ৰল ডাউন কৰি নেক্সট পাব ৱেবছাইটত, নেক্সট অপশ্যনত ক্লিক কৰিব। নেক্সটত যেতিয়া ক্লিক কৰিব ইয়াতে চাওক এনেকৈ আহিব, আপুনি এণ্টাৰ ইয়োৰ মোবাইল নাম্বাৰ, ইয়াতে আপুনি মোবাইল নাম্বাৰ বহুৱাই দিয়াৰ পিছত নেক্সট অপশ্যনত ক্লিক কৰিব। তাৰপিছত কিন্তু আপোনাৰ সন্মুখত এনেকৈ আহিব ইমেইল ভেৰিফিকেশ্যন, আপুনি কি কৰিব ইয়াতে এটা অপশ্যন পাব স্কিপ ফৰ নাও, স্কিপ ফৰ নাও অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে চাওক লিখা আছে ABHA নাম্বাৰ হেজ নাও বিন ক্ৰিয়েটেড, আপোনাৰ কিন্তু ABHA নাম্বাৰ কিন্তু ক্ৰিয়েট হৈ গৈছে। চাওক ইয়াতে আধাৰ অথেণ্টিকেশ্যন ছাকচেছফুল, এতিয়া চাওক ইয়াতে লিখা আছে লিংক ABHA এড্ৰেছ, আপুনি এই অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত চাওক ইয়াতে লিখা আছে ডু ইউ হেভ এন এক্সিষ্টিং ABHA এড্ৰেছ, যদি আপোনাৰ আগতে যদি ABHA এড্ৰেছ আছিলে তেনে ক্ষেত্ৰত আপুনি ইয়েছত ক্লিক কৰিব, অন্যথা আপুনি যদি নতুনকৈ কৰি আছে তেনে ক্ষেত্ৰত আপুনি নট টিক দিব। এতিয়া চাওক ইয়াতে ছাইন আপ ফৰ ABHA এড্ৰেছ, আপুনি ইয়াতে ক্লিক কৰিব। এতিয়া আপুনি স্ক্ৰল ডাউন কৰিব, স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে চাওক লিখা আছে ইয়োৰ প্ৰফাইল ডিটেইলছ, ইয়াতে সকলো ডিটেইলছ কিন্তু ওলাই আহিব আপুনি স্ক্ৰল ডাউন কৰিব। ইয়াতে চাওক ক্ৰিয়েট ইয়োৰ HT2 ৰিমেম্বাৰ ABHA এড্ৰেছ, আপুনি ইয়াতে নেম লিখিব, নেমৰ শেষত 123 এনেকৈ আপুনি ৰাখিব। ৰখাৰ পিছত আপোনাৰ কিন্তু ইয়াতে @ABDM হৈ যাব, জাষ্ট আপুনি ক্ৰিয়েট এণ্ড লিংক অপশ্যনত ক্লিক কৰিব। চাওক আপুনি কিন্তু ইয়াতে আপোনাৰ ছাজেশ্যন দিছে আপোনাক ইয়াতে এইকেইটা আপুনি ৰাখিব পাৰিব। ছাপ'জ ইয়াতে যিটো আছে আপুনি ইয়াতে আপুনি এইটো ৰাখিব বিচাৰিছে তেনে ক্ষেত্ৰত জাষ্ট ইয়াতে আপুনি ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ লগে লগে চাওক ইয়াতে কিন্তু আহি গৈছে, এতিয়া আপুনি জাষ্ট ক্ৰিয়েট এণ্ড লিংক অপশ্যনত ক্লিক কৰি দিয়ক। ইয়াতে যেতিয়া ক্লিক কৰিব চাওক ইয়াতে কংগ্ৰেচুলেশ্যন, ইয়োৰ ABHA নাম্বাৰ হেজ বিন লিংক টু ABHA এড্ৰেছ, গ' বেক টু ইয়োৰ ABHA নাম্বাৰ একাউণ্ট, জাষ্ট আপুনি ইয়াতে ক্লিক কৰিব। চাওক এনেকৈ কিন্তু আপোনাৰ সন্মুখত অপেন হ'ব। এতিয়া স্ক্ৰল ডাউন কৰিব, স্ক্ৰল ডাউন কৰাৰ পিছত আপুনি ইয়াতে চাব এটা অপশ্যন পাব লগ ইন ইউজিং মোবাইল, আপুনি মোবাইল বা আপুনি যিটো ABHA নাম্বাৰ আপুনি ৰাখিছে সেইটো আপুনি ইয়াতে বহুৱাই দিব। চ' আপুনি যিকোনোৰ জৰিয়তে আপুনি কৰিব পাৰিব, মই মোবাইলৰ জৰিয়তে কৰিম, তেনে ক্ষেত্ৰত মোবাইলত আপুনি টিক দিব। মোবাইল নম্বৰটো যেতিয়া আপুনি টিক দিব ইয়াতে কিন্তু আপোনাৰ বক্স আহি যাব, এতিয়া আপুনি ইয়াতে মোবাইল নম্বৰ বহুৱাই দিব। মোবাইল নম্বৰ বহুৱাই দিয়াৰ পিছত ইয়াতে চাব আই এম নট এ ৰবট, আপুনি ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে কিন্তু গ্ৰীণ টিক হৈ যাব, ইয়াতে চাওক গ্ৰীণ টিক হৈছে, এতিয়া আপুনি কণ্টিনিউ অপশ্যনত ক্লিক কৰিব। এতিয়া আপোনাৰ মোবাইলত যিটো OTP আহিব OTPটো আপুনি ইয়াতে বহুৱাই দিব। OTPটো বহুৱাই দিয়াৰ পিছত জাষ্ট কণ্টিনিউ অপশ্যনত ক্লিক কৰিব। কণ্টিনিউ অপশ্যনত ক্লিক কৰাৰ পিছত কিন্তু এনেকৈ আহিব চাওক, ইয়াতে কিন্তু নেম আহিব, ইয়াতে এড্ৰেছটো আহি যাব। এতিয়া আপুনি কি কৰিব, ইয়াতে চাব আপোনাৰ যিটো ABHA নাম্বাৰ আহিব আপুনি ইয়াতে ক্লিক কৰিব। তাৰপিছত কিন্তু আপোনাৰ সন্মুখত এনেকুৱা ডেলবোৰ্ডটো অপেন হ'ব, চাওক ইয়াতে কিন্তু ডেলবোৰ্ড অপেন হৈছে। এতিয়া আপুনি কি কৰিব, স্ক্ৰল ডাউন কৰিব, স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে ডাউনলোড ABHA নাম্বাৰ কাৰ্ড এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত যেতিয়া ক্লিক কৰিব আপোনাৰ কিন্তু কাৰ্ডখন ডাউনলোড হৈ আপোনাৰ মোবাইলত অপেন হ'ব। চ' এইটো আছিল ফুল প্ৰচেছ যে আপোনালোকে কেনেকৈ
আবা আয়ুষ্মান কার্ড বনাব পারিব। আর এই কার্ডটোর কিন্তু বহুতো বেনিফিট আছে। আর নেক্সট ভিডিওত আপনার জানাই দিম যে ইয়ার কি কি বেনিফিট। হেয়ে আপনি যদি চ্যানেলটি সাবস্ক্রাইব করা নাই, তলপর চ্যানেলটি সাবস্ক্রাইব করি মোর লগত থাকিব। সো আজিলে এইখিনিয়ে, বাই বাই।